কোভিডৰ পৰিপ্ৰেক্ষিতত গণৰাজ্য দিৱস উদযাপনক লৈ ৰাজ্য চৰকাৰ নতুন নিৰ্দেশনা এবাৰ অসমত গণৰাজ্য দিৱসৰ পেৰেডত ভাগ ল'ব নোৱাৰিব কোনো স্কুলীয়া ছাত্ৰ-ছাত্ৰীয়ে অনুষ্ঠিত নহয় কোনো সাংস্কৃতিক অনুষ্ঠান সীমিত পৰিসৰত উদযাপন কৰা হ'ব গণৰাজ্য দিৱস আৰু এই ঘোষণা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ এতিয়া আৰু কোনো নতুন এছঅপি নহয় কিন্তু আমি কেইটামান কথা এতিয়া গণৰাজ্য দিৱসৰ ক্ষেত্ৰত ৰেষ্ট্ৰিকচন আনিম কোনো আমি উপায়ুক্তসকললৈ অলৰেডি আজি আহিছে সেইখিনি যে কোনো স্কুলৰ ছাত্ৰ ছাত্ৰী ইয়াত জড়িত কৰিব নোৱাৰিব পেৰেড আদিত কেৱল চৰকাৰী যিকেইটা ফ'ৰ্চ আছে তেওঁলোকেহে পেৰেডত অংশগ্ৰহণ কৰিব কোনো কালচাৰেল অনুষ্ঠান নহয় গতিকে এই ধৰণে যাতে গণতন্ত্ৰ দিৱসৰ কাৰ্যসূচীটো কিছু এটা সীমিত কাৰ্যসূচীলৈ আহিব।